প্ৰেম এতিয়াও আছে তোলৈ, মাত্ৰ দেখুৱাবলৈহে মাত দিলোঁ। হাঁহি আৰু চকুলোৰ মাজৰ দূৰত্ব আজি বুজি উঠিছোঁ। মিঠা মিঠা লগা স্মৃতিবোৰ তিক্ততাৰ পাহাৰ হৈ পৰিছে। তথাপি যে নৱলি যোৱা চিঠিবোৰৰ মাজত ক'ৰবাত তোৰ হাতৰ পৰশ এতিয়াও পাওঁ, যি হাতেৰে তই ৰচনা কৰিছিলি আমাৰ অলেখ সুযোগ প্ৰেম কাহিনী। আগতে বৰষুণ ভাল পাইছিলোঁ, কিন্তু কিয় জানো এতিয়া এইবোৰ ভাল নলগা হ'ল। হয়তো আমাৰ আবিৰ হনা সপোনবোৰ বৰষুণ জাকে উটুৱাই নিলে আৰু মোৰ বাবে থৈ গ'ল কেৱল অশ্ৰু। আৰু কি জানা, তুমি ভাল পোৱা সুৰবোৰ মই গীটাৰখনত আজিকালি বজাবই নোৱাৰোঁ। সেইখন মোৰ জয়াল পৃথিৱীৰ একমাত্ৰ লগৰী। আৰু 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 কি জানা, তাৰ তাঁৰবোৰত মামৰে ধৰিছে। তুমিবিহীন শূন্যতাই যেতিয়া আৱৰি ধৰে আধা কৰি কান্দিব মন যায়, কিন্তু মই নোৱাৰোঁ, কাৰণ আমিবোৰ ল'ৰা যে, ল'ৰাই হেনো কান্দিব নাপায়। কিন্তু কিয়, ল'ৰাৰ জানো হৃদয় নাই? ধেৎ চালা, আমিবোৰ মাতাল। ৱেল, থেংক ইউ ছ' মাছ মোৰ কবিতাটো সম্পূৰ্ণ শুনাৰ বাবে। তো আপোনালোকে যদি এনেধৰণৰ কবিতা লিখে তো মোলৈ প্ৰেৰণ কৰিব পাৰে, আৰু মোলৈ আপোনালোকৰ কবিতা প্ৰেৰণ কৰিবলৈ হ'লে তলত দিয়া ডেছক্ৰিপশ্যন বক্সত মোৰ ইনষ্টাগ্ৰাম ID দিয়া আছে, তাত গৈ লিংকটো ক্লিক কৰক। থেংক ইউ।